Afternoon, I suppose. Good afternoon, everyone. It's an honor to be here, and my journey with Byatikram Digital started almost like 3-4 years back, and this has been one such source which has always uplifted me in the best possible ways. And I talk with Sominda every now and then. He asks me my whereabouts, how I'm doing, like my day-to-day life in London, even with a massive time difference. And when he knew I was coming here, he initiated this, and that even boosted me up because it was like an icing on the cake with the Guwahati trip, and it's very nice to be the face of the month. So specifically, if I have to say, I have got some massive support in my life, starting from my parents to people like Sominda, and I'm an extremely hardworking person. Like I always try to be better. Maybe that is why, like, because my Sattriya path crossed with Dr. Bhavananda Borbayan, who came from Majuli to Guwahati, and now he's based in Delhi. And why I'm saying this because আমাক যদি এখন সত্ৰীয়া নাচ শিকায়, ৰেকৰ্ডটোতো কৰাৰ চিষ্টেমেই নাই, কাৰণ ফোনো নাই হাতত, তোমাক তাল মান সত্ৰীয়া নাচটো শিকাই পেলাই মোৰ লগতে ধৰা 5জনী ছোৱালী আছে, তুমি যেতিয়ালৈকে অধ্যাপকৰ আগত তাল মান নাচৰ সৈতে নাচি দেখাব নোৱাৰা, তুমি তাতেই থাকিব লাগিব। তুমি দেখিবা তোমাৰ লগৰখিনি আগবাঢ়ি গৈ আছে, আৰু আমি যেতিয়া ৰিভিজন দিওঁ তাতে তেওঁলোকে চাইন মাৰি তলত ডেট লিখে, মানে কি সেইটো সময়ত মই সেইখিনি আগত মৌখিকভাৱে দিছোঁ। সেই ট্ৰেইনিংটো এনেকুৱা ষ্ট্ৰিক্ট আছিলে, আৰু ছেকেণ্ডৰ আগত বিদ্যা, আজিকালি ল'ৰা ছোৱালী তুমি মাৰিব নোৱাৰা, ইউকেতো ল'ৰা ছোৱালী তুমি চুবও নোৱাৰা, দেৰ ইজ আ মেছিভ ল ইন ইট, কিন্তু তেতিয়া আমাৰ ছেকণ্ডি এছআৰই থাকেই, সেই ভৰৰ চুটতে বহুতখিনি শিকা হ'ল, আৰু সেই যে পুছটো যে পালোঁ, কনষ্টেণ্ট পুছ, সেইটোৰ প্ৰতিয়ে মোৰ সত্ৰীয়াৰ প্ৰতি ধাউতিটো বাঢ়িলে। মানে I was compelled by the situation that I have no other way than to be interested in what I'm learning. আৰু এতিয়া অধ্যাপক যেতিয়া দিল্লী গুচি গ'ল, মোৰ মাজতে এটা গেপ হৈছিলে যে মোৰ গাইডেন্সৰ অভাৱ আছিলে, কাৰণ মোৰ গুৰু শাৰদী শইকীয়া, তেখেতৰ অকণমান অসুখ হৈছিলে এটা সময়ত, তেখেতে মোক ফিজিকেলি পাৰ্চনেলি গাইডেন্স দিব পৰা নাছিলে। তো সেই গাইডেন্সৰ অভাৱত মোৰ অকণমান এটা ল' ফেজ চলিছিলে, কিন্তু ভৱানন্দ অধিবক ক'লো ন, আই মাষ্ট হেভ ডান চামথিং গুড ইন মাই পাষ্ট লাইফ। তেওঁ জানিছিলে যে মই ক'ৰবাত ষ্ট্ৰাগল কৰি আছোঁ মোৰ জাৰ্ণিত। তেখেতৰ মোৰ হাতখন নি বিছমিল্লা খান এৱাৰ্ডী অধ্যাপক নৰেন চন্দ্ৰ বৰুৱাৰ হাতত গতালে, আৰু নৰেন চন্দ্ৰ বৰুৱা ছাৰ বহুত পিকি হয়, তেখেতে যাকে তাকে নলয়, ভুল বুলিয়ে মানে পইচাৰ কাৰণে নিশিকায়, তেখেতে কোৱালিটি চাই লয়। জাষ্ট বিকজ তেখেতৰ দুইজন বেষ্ট ফ্ৰেণ্ড, তেওঁ নি পেলাই তেওঁক দিলে, তেওঁ মোক একচেপ্ট কৰিলে এজ এ, আৰু তেওঁ ৰিফাইন কৰিলে ক্ৰাফ্টটো পাৰফৰ্মিং আৰ্টছ মাধ্যমত। আমি যেতিয়া সত্ৰীয়া শিকোঁ, আমি ফৰ্মত শিকোঁ, যিটো সত্ৰত প্ৰচলিত, যেনেকৈ গাই, বোল, তাল যেনেকৈ গায়। পাৰফৰ্মিং আৰ্টছ ইনফিউজ কৰি দিয়াৰ লগে লগে আমি দৰ্শকৰ ৰুচি অনুসৰি বস্তুবিলাক অলপ সলাওঁ, দৰ্শকক কেনেকৈ আপ্লুত কৰিব পাৰি, এইখিনি সময়তে অকণমান ৰৈ যদি মই অভিনয়টো এনেকৈ কৰোঁ, সেই ৰিফাইনমেণ্টখিনি মোক নৰেন ছাৰে শিকালে। আৰু তেতিয়াই মোৰ মানে এটা বেলেগ এটা লেভেলৰ পেশ্যন আহি গ'ল। তেতিয়া মই ছাৰক ক'লোঁ, ছাৰ এতিয়া যেতিয়া এইখিনিলৈকে আহিলোঁ, নিজকো ক'লোঁ যে এতিয়া যেতিয়া ইমানখিনিলৈকে আহিলোঁ, এতিয়া মানে পিছ হুকাৰ কোনো সময় নাই। আৰু মাও তাৰ মাজতে ঢুকালে, মোৰ মা 2020ত ঢুকালে, যিগৰাকী মানুহ ছায়াৰ নিচিনাকৈ তোমাৰ উইংছত পানী বটলটো লৈ ৰৈ থাকে। চ' মোৰ কাৰণে সেইটো বিগ লছ ইন টাৰ্মছ অফ সত্ৰীয়া, কাৰণ তেওঁৰ কাৰণে মই শিকিছিলোঁ। সেই লছটোৰ পৰা, সেই গ্ৰীফটোৰ পৰা ওলোৱা, আকৌ গৈ থৈ সেই আকৌ গতিত চলা, সেইটো মোৰ কাৰণে এটা বহুত ডাঙৰ চেলেঞ্জ আছিলে। কিন্তু মই সকলো চেলেঞ্জ সন্মুখীন কৰি মই এতিয়া মানে আই এম হেপী, এণ্ড I feel myself to be called as a performing artist and not just a Sattriya dancer, কারণ মই সেইটোত ৰিচাৰ্চ কৰি অলপ কৰিব চেষ্টা কৰি আছোঁ। Among some people who believe that Sattriya is like Bollywood, who you can just grasp in 2 to 3 years time, I have devoted 25 years and I still feel I'm not perfect. I still send videos to my guru asking, am I right? Where have I made mistake? Please correct me. That humbleness is slowly fading with time among some people, because they think, like even in London I have seen few people, they promote Sattriya, not mentioning anybody's name and no rude personal feelings about anybody, but the attitude, London hai, kune sabo. Pusak, they will bring the costume from here to London, they will dance, but they are not even sure about what they are dancing. But you will find them in big banners like, Global Ambassador of Assam. মোৰ আপত্তি আছে, মই সদায় মাত মাতোঁ, মই কিয় মাত মাতোঁ, মোৰ মানুহজনীৰ প্ৰতি একো বেয়া ভাৱ নাই,
মোৰ জাতিটো যে হিচাপে আমি পিছ পৰি আছোঁ সেইটোত মোৰ গা জ্বলে, কাৰণ আমি পিটন কোনো না ছেকেণ্ড ইয়েৰত বিদ্যা আমি মাৰ খাই খাই সত্ৰীয়া নাচ শিকা, সেই কষ্টত শিকা। তেওঁলোকে যদি ইমান কেজুৱেলি ইউটিউবৰ পৰা ট্ৰেক কাটি কোনোবা গুৰুৰ পৰা ট্ৰেক কাটি শিকে, আমাৰ নিচিনা ল'ৰা ছোৱালীৰ কষ্টখিনি ক'ত যাব? Why should we stay quiet? সেইটোত মোৰ আপত্তি, আৰু সেইটোৱে মোৰ বিগেষ্ট চেলেঞ্জ, টু abolish that, to make a system that কোনোবাই সত্ৰীয়া নাচ শাস্ত্ৰীয় নৃত্যৰ লগত যাতে এক্সপেৰিমেণ্ট কৰাৰ আগত 10 বাৰ ভাবে। বেছ ৰাখি এক্সপেৰিমেণ্ট কৰাটোৰ লগত কথা নাই, বাট তোমাৰ যদি বেছিক জ্ঞান নাই, তোমাৰ যদি গ্ৰামেটিকেলি তুমি নাজানা, তুমি অ'ত গৈছা ত'ত গৈছা, অ'ৰ ট্ৰেক কাটিছা ত'ৰ ট্ৰেক কাটিছা, আই হেভ প্ৰব্লেম ইন দেট। আৰু মই জানো মোৰ নিচিনা বহুতৰে প্ৰব্লেম হ'ব। So this is my thing, to revolutionize that movement so that next time when somebody does, জানিব যে কোনোবাটো আছে মাত মাতিব। আজিকালি মানুহে ভয় নকৰে, এই মাতহে মাতিব, দুদিনমান মিডিয়াত ওলাব, বাজিব, কি হ'ব? সেই ভয়টো মই আৰু জাগ্ৰত কৰিব বিচাৰোঁ বাই ক্ৰিয়েটিং চাম পজিটিভ মুভমেণ্ট, যাতে এটা পজিটিভ চেঞ্জ আহে। লণ্ডন নহয়, US নহয়, চবতে যাতে সত্ৰীয়া নাচটো ধুনীয়াকৈ হয়। ভাৰত নাট্যম, কথাক, ওডিচি ক্ষেত্ৰত ক'বলৈ গ'লে দে আৰ ভেৰি ডেডিকেটেড, তেওঁলোকে সেইটো কাম নকৰে। কিন্তু আমি সত্ৰীয়া হিচাপে আমি কিয়, আমাৰ সত্ৰীয়াটো ইমানেই কেজুৱেল, মানে কিছুমান মানুহৰ বহুত কেজুৱেল জানা, শিকাখিনি শিকি আছে, কিন্তু কিছুমান মানুহে ভাবিছে একো নাই হৈ যাব। সেইটোৱে আই ৱান্ট টু বি আ পজিটিভ চেঞ্জ ইন দ্য ছ'চাইটি এণ্ড ক্ৰিয়েট আ ফ্ৰেছ ফ্লেক্সিবল এনভাইৰনমেণ্ট, য'ত মানুহখিনি যেতিয়া ইমান কণি আছিলোঁ চাগে, মেকআপ মানে একদম ল'বলৈ এক্সাইটেড, তেতিয়া এনেকৈ ৰৈ থাকোঁ আৰু প্ৰথম মঞ্চ প্ৰৱেশ কৰিম, একদম আইনাত চাওঁ। আৰু তেতিয়া মানে মই মানুহজনী ক্ষীণেই, মোৰ মেটাবলিজিম লেভেলটো হাই, তেতিয়া মই আৰু ক্ষীণ আছিলোঁ। মোৰ আয়ে শাৰদীয়াই মোক কৈছিলে তাইৰ ব্লাউজত অলপমান স্পঞ্জ টাইপ ভৰাই দিওঁ, মানে বতাহত কি যেনিবা উৰি যাব। তেনেকুৱা এজনী ছোৱালী, এতিয়াও আছে সেইখিনি ফটোজ। সেই বিশ্বাস কৰা, সেই অনুষ্ঠানটো ইমানেই ৰিগাৰাছ আছিলে, মই প্ৰথম মঞ্চত অকলে নাচিছোঁ 3 hours ইন ওৱান শ্বট, মানে ধৰা এটাৰ পিছত এটা, মানে 1 ঘণ্টা নাচোঁ, আৰু ধৰা 15 minutes ব্ৰেক থাকে, আৰু 1 ঘণ্টা নাচোঁ। সেই যিটো ষ্টেমিনা, মানে এতিয়া হয়তো সদায় প্ৰেক্টিছ কৰা অকণমান হ'লেও চেঞ্জ এটা হ'ব, কিন্তু সেই যে তেখেতে শাৰদী আয়ে, তেতিয়া অকণমান মহন্ত আছিলে, ভদ্ৰকৃষ্ণ গোস্বামী তেখেতৰ পত্নী ইয়াতে বহি আছে, সত্ৰাধিকাৰ তেখেত আছিলে, যতীন গোস্বামী আছিলে। সেই কেইজন, যতীন গোস্বামী ছাৰ এতিয়াও আছে, কিন্তু জগন্নাথ মহন্ত, কেশৱানন্দ গোস্বামী তেখেতসকল ঢুকালে। সেইসকল গুণী জ্ঞানী ব্যক্তিসকলৰ আগত যেতিয়া মোক এনেকৈ ইণ্ট্ৰডিউচ কৰোৱাই, সেই পাখি মানে ডেউকাখন মেলি দিছে যে তুমি যোৱা আগবঢ়া, সেইটো মোৰ কাৰণে স্মৰণীয় হৈ ৰ'ব। সেইটো 24 অক্টোবৰ 2008 আছিলে, আৰু সেইটোৱে মোৰ কাৰণে মানে এটা বিগেষ্ট চেলেঞ্জ। আৰু তেতিয়া মা আছিলে লগত, বেটি আছিলে, এটা বেলেগেই পৰিৱেশ আছিলে জানা। তেতিয়াৰ সত্ৰীয়াৰ পৰিৱেশ, এতিয়াৰ সত্ৰীয়াৰ পৰিৱেশ পূৰা সলনি মানে। কিন্তু মই যে সেইখিনি এক্সপিৰিয়েঞ্চ কৰিলোঁ, মই যে এনেকুৱা এটা সময়ত সত্ৰীয়া শিকিলোঁ য'ত ফোন নাছিলে, য'ত ৰেকৰ্ডিং, because she was the catalyst behind, she wanted her daughter to go into dance. And as a kid, I was always dancing. I didn't sit in one place. If as a kid, like 1-year-old kid, you make her sit on a couch, she will just be dancing. She will just be on the motion. She will be grooving into the music. So maybe my mom thought that I had that dance passion in me. So I started my dance journey with creative dance. সৃষ্টিশীল নৃত্য বুলি যিটো আমি কওঁ, সেইটোৰে মই আৰম্ভ কৰিছিলোঁ মোৰ যাত্ৰা, সত্ৰীয়াৰে নহয়। And the creative dance, they're very good to grasp. Like, you can take the movements, it's good. But then came Sattriya, because like I'm born in Sattriya art and culture. My ma is from Letugram Khotra of Jorhat, and my beti, my father is from Moyamara Khotra of Sibsagar. So I already had that Sattriya art and culture. Maybe my parents thought that, let's give her in Sattriya, because why seek Bharatanatyam and Kathak when we have our own art form? And Sattriya just got its recognition at that very period when I entered, because it got recognition in 2000. So Sattriya came just at that time. So the real struggle as an art form already started, and I joined that. So that's when, initially I find it very hard to grasp the movements, because it's a classical dance, and classical dance is not just like Bollywood dance that you just see the movements from the YouTube and do it. It's a whole new dimension, and I was very, very clumsy at the time. I didn't want it to go. I just told my mom, no, I don't want. And my ma's routine was, I come from school at 2 p.m. At 3 p.m. my classes will be starting, and the institution where I imparted, like you mentioned, Rangayan, an academy of dance, theatre and music, it was not like a normal Saturday, Sunday classes. It was a Monday to Friday, 3 hours of intensive training.
under the tutelage of Sangeet Natak Academy awardee Harodi Khoitia. That's where I met my adhyapak who just came from Majuli to Guwahati. His name was Dr. Bhavananda Borbayal. And it was a Monday to Friday, 3 hours of intensive training every single day. এনেকুৱা হয় ন কটাৰী এখন যদি তুমি সদায় ধাৰ দি থাকা চোকা হৈ যায় সো সেই তেনেকে খুটিয়াই খুটিয়াই সদায় লৈ যায় মায়ে মহৰ কামোৰ খাই খাই বহি থাকে দেউতিয়ে কেতিয়াবা চান্স পালে লৈ যায় তেনেকেই মোৰ সত্ৰীয়াৰ প্ৰতি ধাউতিটো বাঢ়ি গ'ল আৰু 2008 যেতিয়া মই ডিপ্ল'মা ল'লোঁ when I attained my diploma and I did my first Ranga Pravesh and that's when my real wing started because I thought that now everything is rosy but after that your real journey starts when you become a little bit alone because if you are not doing it nobody is asking you to do it so that's how it now ekhonor pora to heikhini ki hoy community events bilak hoy 3-4 mahor mure mure শংকৰ জন্মোৎসৱ হৈছে য'ত নাম প্ৰসংগ হয় মা চাউল তুমি ইমান দূৰত থাকা তাতে যদি তুমি নাম প্ৰসংগৰ নিচিনা এটা পৰিৱেশ পোৱা থাপনা প্ৰতিষ্ঠা কৰি গোটেইসকল এনেকৈ বহি মহিলাসকলৰ নাম হয় কীৰ্তন হয় শংকৰ জয়ন্তীত মই সত্ৰীয়া নাচিছোঁ চ' সেই কমিউনিটি ইভেণ্টছখিনিয়ে মানে কিপছ ইউ গ'য়িং মানে তুমি জানা এতিয়া মই গৈ পেলাই আমাৰ ৰঙালী বিহু আছে মই জানো যে এতিয়া মই অসমীয়া মানুহখিনিক আকৌ লগ পাম সেইটোৱে মনটো ভাল লগাই থাকে আৰু বাকীকেইটা সময়ত ধৰা গেপ থকা সময়ত মানুহখিনিয়ে পূৰা নিজৰ কষ্ট কৰে চাকৰিলৈ যায় হেৰিলৈ যায় কিন্তু সেই এটা ইভেণ্ট শেষ হ'ল আকৌ নেক্সট ইভেণ্টটো ভোগালী বিহু হ'ল ৰঙালী বিহু হ'ল ইফালে শংকৰ জয়ন্তী গ'ল অসম সাহিত্য সভাৰ বাৰ্ষিক অধিৱেশন নন ষ্টপ চলিয়ে থাকে তুমি তেনেকৈ মিছ কৰা নাযায় কিন্তু ইভাগে আমাৰ এতিয়া অকণমান ঘৰে ঘৰে যোৱা অন্নপ্ৰাশন বাৰ্থডে বিয়া বাৰু সেইখিনি মই বহুত মিছ কৰোঁ মই খাবলৈ তাত সেইটো বস্তু নাই তাতে মানে একদম প্লেন কৰি পেলাই যাব লাগে আৰু কিন্তু ইভাগ মই নিজাকে যদি মই ক'বলৈ যাওঁ মই ৰাতিপুৱা শুই উঠি মই 1 ঘণ্টা হ'লেও সত্ৰীয়া নাচোৱেই আৰু মই মাজে মাজে বৰগীতৰো অলপ প্ৰয়াস কৰোঁ তাতে মোৰ অকণমানকৈ এনেকৈ ভগৱানৰ কাৰণে ধূপ চাকি জ্বলাবলৈ জেগা এটা কৰি দিছোঁ কিন্তু ফায়াৰ এলাৰ্ম আছে তুমি ইমানো তেনেকৈ আমাৰ নিচিনাকৈ ধূপ ধূনা জ্বলাব নোৱাৰা হ'লেও তাতে মই যিখিনি ঘোষা মোক সৰুতে বেটী মাই শিকাইছে মই গাওঁ তেনেকৈ নিজকে জীয়াই ৰাখিছোঁ জানা তুমি মানে বেলেগো তুমি নিজকে মানে জীয়াই নাৰাখিলে তোমাৰ উইথ টাইম ফেড হৈ যায় আৰু বিশেষকৈ মই আইনাৰ আগত 10 মিনিট অসমীয়াত কথা ক'ব সদায় চেষ্টা কৰোঁ কাৰণ ইংলিছত কথা কৈ এই কথাৰ মাজত ইংলিছটো আহিলে মই পাৰ্চনেলি ভাল নাপাওঁ এতিয়া মোৰ নিজৰে আহি আছে কিন্তু মোৰ মানে এইটো মানে টাৰ্গেট কৰি লৈছোঁ যে 10 বছৰ ডাউন দ্য লাইন মই যেতিয়া কথা কওঁ অসমীয়া যদি কওঁ মই একদম খলখলীয়াকৈ অসমীয়াই কওঁ ইংলিছ ক'লে ইংলিছে কওঁ আৰু ভয় লাগে মানে তাতে একচেণ্টটো আহি যায় ন সেইটোৱে মানে তেনেকৈ the reason is dance so when my mom was very passionate about the fact that I opt physics and I take astrophysics and when I took astrophysics সদায় মোক ফোন কৰি দেখাতে এটাই কথা gold medal লাগিব কম why do I need the gold medal মই কি কৰিম নাই একদম একান্ত মনেৰে মই যোৰহাট ইনষ্টিটিউট অফ ছায়েন্স এণ্ড টেকনলজিত কৰিছিলোঁ gold medal to hole nijor karone bhal and I studied and I worked hard I manifested and I got but when I got question from the society was what's next to me what PhD koriba that's where I struggled to answer them back that moi PhD astrophysics ot nokoru karon moi janu moi jodi astrophysics pick koru moi dance to kobat sacrifice kori boi lagibo because I have my friends studying in Queen's University like astrophysics, big friends, like I used to meet them in international conferences when the astrophysics was on my plate. Now I know their routine. Their routine is study, work and eat. Study, work and eat. And they spend in the lab for 15-14 hours. They hardly get time and I don't need that robotic life. And I'm so much passionate about dance that I didn't want it to lose. So that's where I told my dad and I already told him that, no, astrophysics is up till here. I will do PhD in performing arts later, but now I want to create something on dance. That's when Nrityam Gahara came on the plate, my own self-organization, which is still there, but I officially resigned last year because of my relocation to UK. And we curated lots of workshops. I went to Delhi and I worked for the slum children. Zihokol, mane ekebare na underprivileged children, hokol free workshop disu Sattriya. আৰু আমি এনেকুৱা সংগীত নাটক একাডেমি নুমলীগড়ৰ আণ্ডাৰত বহুতো ইভেণ্টছ কৰিছোঁ য়ং আৰ্টিষ্টক প্লেটফৰ্ম দিছোঁ উইদাউট চাৰ্জিং এনি মানি আমি তেওঁলোকক পইচা দিছোঁ আমি তেওঁলোকক ৰেমুনাৰেট কৰিছোঁ আমি তেওঁলোকৰ লজিষ্টিক্স একমডেশ্যন হেৰি কৰিছোঁ কাৰণ জানো কিছুমানৰ পেশ্যন থাকে টেলেণ্ট থাকে কিন্তু নোৱাৰে আৰ্থিকভাৱে সেইটো আমাৰ পেশ্যন আছিলে মানে মটিভ আছিলে
সেইটো কৰাৰ পাছত যেতিয়া মোৰ বিয়াৰ আহিলে আৰু যেতিয়া তোমাৰ জীৱনটো একেটো নাথাকে তেতিয়া ৰিলোকেশ্যনৰ কাৰণে মই অফিচিয়েলি ৰিজাইন দিলোঁ বাট এজ আই এম ইন UK নাও মাই সোল পাৰ্পাছ ইজ টু প্ৰমোট এণ্ড প্ৰপাগেট Sattriya কাৰেক্টলি কাৰণ সত্ৰীয়া প্ৰমোট কৰা মানুহ তাতে বহুত আছে মোৰ ধাৰণা হ'ল শুদ্ধভাৱে মই UKত প্ৰচাৰ প্ৰসাৰ কৰাটো সেইটোৱে মই এটাই জানো মা দেউতায়ে আপোনাক কিবা এটা বস্তু যাচি দিব পাৰে কিন্তু আগ্ৰহটো নিজৰ মোৰ নাচৰ প্ৰতি ধাউতিটো সৰুৰে পৰা আছিলে কিন্তু যেতিয়া তুমি লৈ গৈ থাকা তুমি দেখিবা আশে পাশে তোমাৰ মানুহবিলাক কমি কমি আহি আছে আৰু সেইটোৱেই চাগে লাইফ তুমি যিমান তোমাৰ ছাপৰ্টাৰ্ছ কমি যাব সিমানেই তুমি জানিবা তুমি লাইফত কিবা এটা ভাল কৰি আছা আৰু মই এনেকুৱা এজনী ছোৱালী মই আগতে কৈছোঁ মোৰ দেউতা বেংকৰ কৰ্মচাৰী মায়ে কৰঙাত ৰাস কৰিছিলে কিন্তু তেনেকৈ মই ষ্ট্ৰং কালচাৰেল বেকগ্ৰাউণ্ডৰ নহয় ডাইৰেক্ট সত্ৰীয়া বেকগ্ৰাউণ্ডৰ যে মোক ৰাস্তাটো খুলি দিছে মই গৈছোঁ মই অমুকত অপৰচুনিটি পাইছোঁ অমুকত মই চব নিজেই কৰিছোঁ মই যিটো লণ্ডনত মই এতিয়া এটা ভাল পাইছোঁ ইমেইল কালচাৰ মই নিজেই মেইল কৰোঁ মই অৰ্গেনাইজেশ্যনলৈ যাওঁ মই অফিচিয়েলছবিলাকক লগ কৰোঁ মই মোৰ মনৰ ভাৱ প্ৰকাশ কৰোঁ সেইটোকে মই কওঁ মোৰ নিচিনা ছোৱালী যদি মিডিল ক্লাছ ফেমিলিৰ ছোৱালী এজনী যদি সপোন দেখি নিজৰ দেউকাখন কষ্ট কিন্তু লাগিব মই দিন ৰাতি এক কৰি কষ্ট কৰোঁ মই কেতিয়াবা শুব নাপাওঁ মোৰ হাজবেণ্ডেও জানে যে এই এনেকুৱা এটা মানে পেশ্যন এটা আছে মানে তাইক নাখাই নগৈ হ'লেও কৰিব যিটো ভাল নহয় কিন্তু সেই পেশ্যনটো নহ'লে আপোনাৰ দিগদাৰ সেই যে মই কৰিব পাৰোঁ সকলোৱে কৰিব পাৰিব কাৰণ মই আগতে কৈছোঁ এইটো এটা ধাৰণা আছে যে কালচাৰেল বেকগ্ৰাউণ্ডৰ হ'লে অপৰচুনিটিজ আহে বা হেৰি নহয় তোমাৰ যদি উইল পাৱাৰ আছে তোমাৰ যদি কনফিডেন্স আছে টু টক এণ্ড টেল দ্য পিপল হোৱাট ইউ বিলিভ ইন নবডি উইল ষ্টপ ইউ ফ্ৰম এচিভিং হোৱাট এলছ আৰু 10জনে 10টা কথা ক'ব এই তুমি নাচিবলৈ লৈছা নি নাচ বাদ দিয়া মোকেই বিয়াৰ পাছত তুমি নাচিবা জানো তুমি লণ্ডনত কি নাচা কিন্তু মই কাৰো কাৰণে কাম নকৰোঁ মই নিজৰ কাৰণে কাম কৰোঁ আই এম মাই বিগেষ্ট কম্পিটিশ্যন এণ্ড আই উইল অলৱেজ বি মাই বিগেষ্ট কম্পিটিশ্যন সেইটোৱে মই নৱপ্ৰজন্মক ক'ব বিচাৰিম ভিতৰৰ যিটো জুইকুৰা সদায় জ্বলাই ৰাখা জুইকুৰা নুমাব নিদিবা only the day you die and leave this planet that will be the only day you're going to do that other than that keep your fire ignite your soul and parents please support your children মোৰ দেউতাই মোক এনেকুৱা সময়ত ছাপোৰ্ট কৰিছে মা ঢুকোৱাৰ সময়তো ছাপোৰ্ট কৰিছে যে তই নাচি ভাল পাওঁ নাচ সেই ছাপোৰ্টটো কিন্তু ল'ৰা ছোৱালীয়ে বিচাৰে প্ৰতিটো ক্ষেত্ৰত বিচাৰে নকলেও বিচাৰে এতিয়া মই দেউতাক কোৱা নাই মোক ছাপোৰ্ট কৰা কিন্তু মই বিচাৰিছিলোঁ আৰু তেওঁ মোক ফাইনেন্সিয়েলি ছাপোৰ্ট কৰিছে ইম'চনেলি ছাপোৰ্ট কৰিছে মেণ্টেলি ছাপোৰ্ট কৰিছে সেই ছাপোৰ্টটো হ'লে মই ভাবোঁ মোৰ নিচিনা আৰু 20-30জনী ওলাব আৰু মই কাৰো কাৰণে ইমেজ মানে I don't want to be role model for anybody I just want to spread the good message that be you the world will adjust and keep doing the things you love that's it I don't know how far I inspire the younger generation through my journey but one thing I can assure you at the end that if I can do it everyone can do it because I don't come from a family background with all the extravagant resources and making my way very clear I have struggled, I have seen obstacles, I have seen dark nights and I am here because of my hard work, willpower and passion. So yeah, that's what I want to say.